বন্ধু বান্ধৱীসকল নমস্কাৰ আৰ আৰ এডুকেশ্যন অসম চেনেলৰ অন্য এটা ভিডিঅ'লৈ মই তোমালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই ভট্টদেৱ ইউনিভাৰ্চিটিৰ এখন জাননীৰ ওপৰত আলোচনা কৰিবলৈ ওলাইছোঁ জাননীখন হ'ল অহা থাৰ্টি ফাৰ্ষ্ট আগষ্ট তাৰিখে বি এ আৰু বি এছ চি ফাৰ্ষ্ট ছেমিষ্টাৰৰ এডমিশ্যনৰ কাৰণে যি এণ্ট্ৰেন্স টেষ্ট অনুষ্ঠিত হ'ব তাৰ কুৱেশ্যন পেটাৰ্ণ সম্পৰ্কে ন'টিছখন তোমালোকৰ স্ক্ৰীণত দেখা পাইছা মডেলিটি অৱ কুৱেশ্বন পেপাৰছ ফৰ ইউ জি এণ্ট্ৰেন্স টেষ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান বা ইউ গেট টু থাউজেণ্ড টুৱেণ্টি ওৱান ভট্টদেৱ ইউনিভাৰ্চিটি একাডেমিক চেচন টু থাউজেণ্ড টুৱেণ্টি ওৱান টুৱেণ্টি টুৰ কাৰণে এইখন প্ৰস্তুত কৰা হৈছে এই ন'টিছখনত মূলতঃ এণ্ট্ৰেন্স টেষ্টটো কেনেকুৱা হ'ব তাত কেনেকুৱা কুৱেশ্যন আহিব সেই বিষয়ে সম্পূৰ্ণ তথ্য দিয়া আছে এতিয়া আহাচোন আমি ন'টিছখন ভালদৰে পঢ়ি চাওঁ এক নম্বৰ পইণ্টটো আছে দেয়াৰ উইল বি এন এণ্ট্ৰেন্স একজামিনেশ্যন ফ্ৰম ইলেভেন এ এম টু টুৱেলভ নোন ফৰ আৰ্টছ তাৰমানে আৰ্টছৰ কাৰণে এঘাৰটাৰ পৰা এঘাৰটাৰ পৰা বাৰটালৈকে ৰাতিপুৱা এঘাৰটাৰ পৰা দুপৰীয়া বাৰটালৈকে আৰু টু পি এম টু থ্ৰী পি এম ফৰ ছাইন্স ষ্ট্ৰীম আৰু ছাইন্সৰ কাৰণে দুটাৰ পৰা তিনিটালৈকে দুপৰীয়া দুই বজাৰ পৰা আবেলি তিনি বজালৈকে ছাইন্স ষ্ট্ৰীমৰ কাৰণে পৰীক্ষা হ'ব কিমান তাৰিখে একত্ৰিছ আগষ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান মেইন কথাটো এইখিনিয়ে তাৰপিছত চাওঁ কুৱেশ্যন পেপাৰ কেনেকুৱা ধৰণৰ আহিব আমাক তলত ডিটেইলছ দিয়া আছে ই হৈছে দেয়াৰ উইল বি ছেপাৰেট কুৱেশ্যন পেপাৰছ ফৰ আৰ্টছ এণ্ড ছাইন্স ষ্ট্ৰীমছ আৰ্টছ আৰু ছাইন্স ষ্ট্ৰীমৰ কাৰণে বেলেগ বেলেগ কুৱেশ্যন পেপাৰ হ'ব অল দ্য কুৱেশ্যনছ উইল বি বাই লিংগুৱেল ইন ইংলিছ এণ্ড এছামিছ ইংলিছ আৰু এছামিছ দুয়োটা ভাষাতে কুৱেশ্যনবিলাক থাকিব ঠিক আছে এতিয়া তিনি নম্বৰ পইণ্টটো লৈ আহিছোঁ দ্য কেণ্ডিডেট উইল হেভ টু এনচাৰ ফৰ এ ছিংগল পেপাৰ অনলি অফ হাণ্ড্ৰেড মাৰ্কছ ইন দ্য একজামিনেশ্যন মানে এশ মাৰ্কৰ এটা পৰীক্ষা হ'ব এখনে পেপাৰ হ'ব তাৰ এশ মাৰ্কৰ প্ৰশ্ন আহিব ইচ্ছ কুৱেশ্যন পেপাৰ উইল হেভ ফিফটি কুৱেশ্যনছ আৰু ফিফটি কুৱেশ্যনছ থাকিব এম চি কিউ টাইপ মাল্টিপল চইচ কুৱেশ্যন থাকিব পঞ্চাছটা চাৰিটা অপশ্যন থাকিব তাতে আমি জানো নহয় মাল্টিপুল চইচ কুৱেশ্যন কাক কয় এটা প্ৰশ্ন দিয়া থাকে প্ৰশ্নটো চাৰিটা অপশ্যন দিয়া থাকে এনেকুৱাকৈ প্ৰশ্নবিলাক আহিব আৰু এটা প্ৰশ্ন থাকিব দুই মাৰ্ককৈ দ্য ডিউৰেশ্যন অফ দ্য এণ্ট্ৰান্স এক্সামিনেশ্যন উইল বি ওৱান আৱাৰ মানে পৰীক্ষাৰ সময় হ'ব এক ঘণ্টা দেয়াৰ উইল বি এ পুল অফ এটলিষ্ট টু হাণ্ড্ৰেড কুৱেশ্যনছ ইন দ্য চিষ্টেম ফৰ বথ আৰ্টচ এণ্ড চাইন্সেছ এণ্ড এ কেণ্ডিডেট উইল গেট অ'নলি ফিফটি কুৱেশ্যনছ ৰেণ্ডমলি চিলেক্টেড বাই দ্য চিষ্টেম ইটছেলফ দ্য কুৱেশ্যন পেটাৰ্ণ উইল বি এজ মেনশন বিল' কি হৈছে ছিষ্টেমত দুইশটা কুৱেশ্যন চেটিং কৰা থাকিব দুইশটা কুৱেশ্যন ছেটিং কৰা থাকিব আৰ্ট ছাইন্স সকলো মিলি তাৰ পৰা ৰেণ্ডমলি ছিষ্টেমে অট'মেটিকেলি পঞ্চাছটা বাছি দিব ঠিক আছে এজন কেণ্ডিডেটৰ কাৰণে পঞ্চাছটা ৰেণ্ডমলি বাছি দিব মানে প্ৰত্যেকৰে কুৱেশ্যনবিলাক একে নহ'ব ঠিক আছে এজনৰ ভাগত যি পৰে অন্যজনৰ ভাগত বেলেগো আহিব পাৰে গতিকে তোমালোকৰ প্ৰত্যেকৰে প্ৰশ্নবিলাক বেলেগ বেলেগ হ'ব এতিয়া কুৱেশ্যন পেটাৰ্ণবিলাক কেনেকুৱা হ'ব তলত দিয়া আছে এক নম্বৰটো চাই লওঁ আৰ্ট ষ্ট্ৰীম ফাইভ কুৱেশ্যনছ ফ্ৰম ইংলিছ মানে ইংৰাজীৰ পৰা আহিব পাঁচটা কুৱেশ্যন এণ্ড ফৰ্টি ফাইভ কুৱেশ্যনছ ফ্ৰম এনি থ্ৰী ছাবজেক্টছ অফ ইউ জি প্ৰগ্ৰেমছ অফ ভট্টদেৱ ইউনিভাৰ্চিটি উইথ ফিফটিন কুৱেশ্যনছ ফ্ৰম ইটছ ছাবজেক্ট এক্সক্লুডিং এম চি জে মানে মাছ কমিউনিকেশ্যন এণ্ড জাৰ্ণেলিজিম যিটো ছাবজেক্ট আছে সেইটো বাদ দি বাকী যিবিলাক ছাবজেক্ট আছে ভট্টদেৱ ইউনিভাৰ্চিটিৰ আণ্ডাৰত সেই চাবজেক্টবিলাকৰ পৰা যিকোনো তিনিটা ছাবজেক্টৰ পৰা প্ৰশ্ন আহিব আৰু এটা ছাবজেক্টত থাকিব পোন্ধৰটাকৈ কুৱেশ্যন ঠিক আছে এটা ছাবজেক্টৰ পোন্ধৰটাকৈ কুৱেশ্যন থাকিব তিনিটা ছাবজেক্টৰ ফৰ্টি ফাইভ কুৱেশ্যনছ আৰু ইংরাজিরপরা পাঁচটা কোয়েশনস টোটেল পঞ্চাশটা তেনে তেদরে সাইন্সর কারণে কি থাকি ফাইভ কোয়েশনস ফ্রম ইংলিশ পাঁচটা থাকিব ইংলিছৰ ইংলিশর ফিফটিন কোয়েশ্চনস ফ্রম ফিজিক্স ফিজিক্সরপ্র থাকি পনেরোটা ফিফটিন কোয়েশনস ফ্রম কেমেস্ট্রি পনেরোটা থাকবে কেমেস্ট্রির আর পনেরোটা থাকিব মেথেমেটিক্স অৰ বায়োলজি মেথেমেটিক্স বা বায়োলজিরপরা পনেরোটা থাকিব ঠিক আছে এইখিনি হ'ল কেনেকুৱা প্ৰশ্ন আহিব বা কোনটো ছাবজেক্টৰ পৰা কিমান প্ৰশ্ন আহিব কিমান মাৰ্কচ আহিব এইখিনি দিয়া আছে তাৰপিছত আছে তিনি নম্বৰ পইণ্টটো এ কেণ্ডিডেট উইল বি গিভেন এ মেক্সিমাম অফ ওৱান মিনিট ফৰ ওৱান কুৱেশ্যন মানে এটা প্ৰশ্নৰ কাৰণে মেক্সিমাম এক মিনিট সময় থাকিব এই কুৱেশ্যন উইল বি ডিছপ্লেড ফৰ এ মিনিমাম অফ ফৰ্টি ফাইভ ছেকেণ্ডছ এটা প্ৰশ্ন ফৰ্টি ফাইভ ছেকেণ্ডছৰ কাৰণে কম্পিউটাৰত বা মোবাইলত ডিছপ্লে হ'ব ইন আদাৰ ৱৰ্ডছ এ কেণ্ডিডেট উইল নট বি এবল টু স্কিপ এ কুৱেশ্যন বিফ'ৰ ফৰ্টি ফাইভ ছেকেণ্ডছ তাৰমানে কোনো কেণ্ডিডেটে পঞ্চল্লিছ ছেকেণ্ড ফৰ্টি ফাইভ ছেকেণ্ডছ কুৱেশ্যনটো নোচোৱাকৈ স্কিপ কৰিব নোৱাৰিব এইখিনিয়ে হ'ল মূল কথাখিনি ভট্টদেৱ ইউনিভাৰ্চিটিৰ যিটো এণ্ট্ৰেন্স টেষ্ট হ'ব এই এণ্ট্ৰেন্স টেষ্টৰ কুৱেশ্যন পেটাৰ্ণ বা সময়সূচী এইখিনিয়েই আশা কৰোঁ তোমালোকে নিশ্চয়কৈ বুজি পাইছা আজিৰ ভিডিঅ'টোত এইখিনিয়েই আৰু এনেধৰণৰ অন্যান্য ভিডিঅ' চাই থাকিবলৈ আৰ আৰ এডুকেশ্যন অসম চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ধন্যবাদ